ভকতি পাদ পদ্মে নিস্তার ধৰি জন্মবেশ মহাভাগৱত লোক কৰা নিস্তাৰ ৰাম কৃষ্ণ পাদ পদ্ম মকৰন্দ পানে ভক্তি ভাৱে হুয়মত বাসুদেৱ বুধি সবাকেৰে সয় জ্ঞানৰ বুজিয়া তত্ত্ব হে ৰাম কায় বাক্য মনে গুৰুৰ চৰণে নতি কৰোঁ থাকি দূৰে চুম্বক মুনিৰ সমীপক পায়া লোহা যেন মতে ঘূৰে ৰাম মই কোন চাৰ কৃষ্ণক পাইবাৰ যাহাৰ প্ৰসাদে জ্ঞান চৰণত নতি নচাৰো কমতি ত্ৰাহি গুৰু ভগৱান ৰাম জয় জয় দেৱ চৰণে বন্ধু নাৰায়ণ নিৰাকাৰ পুৰণৰ মুনি ধ্যানত নপাৱে ৰূপ দেখা নাহি যাৰ ৰাম চাৰি গোটা তৰ্কে বাদ কৰি মৰে নপাওঁ পৰিছেদ সাক্ষাতে ব্ৰহ্মক কহিতে নপাৱে অশিষে মুখে কহে বেদ এই আপোনাৰ মায়া আশ্ৰয় কৰিয়া সংসাৰ সজয় স্বামী যত চৰাচৰ ব্ৰহ্মা মহেশ্বৰ সবাহাৰে অন্তৰ্যামী মৎস্য কুৰ্ম আদি যতয় অৱতাৰ ঈশ্বৰৰ অংশনিষ্ঠ বসুদেৱ ঘৰে ব্যক্ত হৈলাবাসী সেই পূৰ্ণ ব্ৰহ্ম কৃষ্ণয়ে হে নন্দন জগত বন্দন চৰণে শৰণ লৈলো কৃষ্ণৰ পদৰ মধুৰ ভয়াসে ধানে বিক্ৰয় গৈলো ৰাম নিশ্চয় যে কয় ভৱ দুখময় চৰণে নেৰি উদায়া চৌৰাশী নৰক গৃহে থাকি ভুঞ্জু গুচায়ো সংসাৰৰ মায়া হে ৰাম যিটো গৃহ বাস ভাৰ্যাৰে খেদাস কহিলো পৰম ভাৰ্যা বান্দৰক যেন নতকে নচাওঁ স্বামীক নচাওঁ ভাৰ্যায়ে ৰাম মোৰ পুত্ৰ দাৰ বস্ত্ৰ অলংকাৰ কেন মতে ভালে খাই ৰাতি দিনে মন পত্য পাইবু ধন এই সমাধিতে যাই যিটো নাৰীৰ ৰূপ যেন অন্ধ কুপয়ামী তাতে অন্ধমতী নৱগোটা দ্বাৰে মূত্ৰ ছেদ বহে তাহাতে কৰো সৰুতি ৰাম এই হৌক ভাল থাকো চিৰ অকাল যেহেন স্বপ্ন অপৰাই সূৰ্যকান্তি ফুল চন্দ্ৰ ৰশ্মি পাইলে সন্ধ্যা বেলা গলি যায় শুনা সভাসদ মহাহাস্যাস্পদ মহিলে কিনো অজ্ঞানে জলমল দ্বাৰে দুৰ্গতা দুৰ্গন্ধ অতভূতাকে সুখ মানে ৰাম পৰৰ জীউক বিয়া কৰি আনি
তাতে কৰে বহু ভোগ তাহাক লাগিয়া বাপ মাউেৰে তেজয়ে বন্ধু বান্ধৱয়ে স্নেহ মেলাল মুখে চুম্বি পিয়ৈ অৰ্মিত সমান জ্ঞানে কৰ্ণে কুট কথা জল্পিয়া কয় গুৰু মন্ত্ৰ বুলি মানে মাংসতে অপৰ মাংস মিলায় দুখতে মানয় হিত অজ্ঞানৰ প্ৰায়ী প্ৰৱৰ্তিয়া যায় এই অবিচাৰে বিপৰীত কি সংসাৰ স্বৰূপে গৃহ অন্ধকূপে তল গৈলো নিতে নিত কৃষ্ণৰ চৰণ সংসাৰত অৰণ অয়িতো কোন প্ৰায়শ্চিত ইটো অধৰ্ম নাম কণ লাগে খণ্ডাইব সংযম দ্বাৰে শিয়ালক লাগি সিংহকণ লাগে কুকুৰে হেৰাইতে পাৰে আৰ পাৰ সংসাৰ সুখে হৈ পাৰ যিটো স্মৰে ৰাম বাণী তাকক লাগিয়া সুবৰ্ণৰ ভাণ্ড এই যেন নকৰ হানি ঈশ্বৰৰ নাম কেহ নহয় সম কেৱল মুখ্যৰ হেতু স্মৰণ মাত্ৰকে দহে নিৰন্তৰে পাত কৰ ধূমকেতু গীতাত আচই সৰ্বশাস্ত্ৰৰ অৰ্থ লৈবা বিচাৰি চাই গীতা সমুদ্ৰত সাঁথৰ মেলিলো গুৰুৰ কৃপাই অল্প পাইয়ে জ্যোতি ব্ৰহ্মচাৰী গৃহী বানপ্ৰস্থ চাৰিৰো আশ্ৰম ধৰ্ম চাৰিৰো আচাৰ বৰ্ণন কহিবা অজাৰ যেন মত কৰ্ময়ে ব্ৰাহ্মণ ক্ষেত্ৰীয় বৈশ্য শূদ্ৰ চাৰি বৰ্ণৰ আচাৰ যত কৰ্ম ক্ৰিয়া দান স্বধৰ্ম কহিবা ভক্তিৰ কহিবা তত্ত্ব কি সাংখ্য কৰ্ম যোগ অষ্টাংগ কহিবা প্ৰবৃত্তি নিৰ্বৃত্তি পথ জ্ঞান ভক্তি দুয়ো সমস্তে কহিবা দৈবী আখুৰীৰ মত ন্যায় মীমাংসাৰ শ্ৰুতি পুৰাণৰ বেদান্তৰ যত নয় তন্ত্ৰয়া গমৰ বেদ শিৰোভাগ এই গীতাতে হবে আশ্ৰয়ৰে অগুণ নিৰ্গুণ সাকাৰ চিন্তন বৈৰাগ্যৰ যেন মত বন্ধমুক্ত জীৱ দেহাত্মা কহিবা সকাম নিষ্কাম তত্ত্ব অৰে বাহুৰে সিন্ধু মন্দৰ মুঠিলা যেন লক্ষ্মী ব্যক্ত হৈলা সৰ্বশাস্ত্ৰৰ অৰ্থ গুৰ মন্ত্ৰ ভাগ ভাৰতে কৃষ্ণই কহিলা ব্যাসয়াদি কৰি যত ঋষি গণে শাস্ত্ৰ কহিলন্ত তানম সবাৰো সংশয় এতে কেছে দয় গীতাক কৰি প্ৰমাণয়ে মাতৃষে জানয়
যাৰ বীজে পুত্ৰ যেন নজানো আনে ঈশ্বৰৰ মুখৰ যত বেদ বাক্য জানিবা পাৰে কোনে ৰাম শংকৰে ভাস্কৰে মতকৈ আলোচি টীকা চাহি হনুমন্ত সুবোধিনী টীকা চাৰিৰ জিজ্ঞাসী তত্ত্বয়ে ৰাম চাৰি টীকা চাই যিমানে বুজিলো মতি অনুসাৰে লৈলো কৃষ্ণ চৰণত হৈয়া অনুগত অশ্লোক ভাঙি পদ কৈলো ৰে ৰাম শ্লোকৰ অৰ্থ চাই পদ বঢ়া পাই নিন্দা নকৰিবা মোক দুখন সিদ্ধান্ত শংকা পদ কৈলো অসুবোধে বুজুক লোকয়ে ৰাম যিটো হনুমন্ত আপুনি মহে সৰ্বজ্ঞতা অতিশয় পূৰ্বাপৰ যত দুখন সিদ্ধান্ত উহুতে খেৰিলানি নয়ে ৰাম যুগ যে তাত ঈশ্বৰৰ কৃপাত অৰ্থ জানি মহাভাগে নহি ভাষ্য হন্তে ভক্ত হনুমন্তে টীকা কৰিলন্ত আগে পদ্মনেত্ৰ দল ভকত বৎসল ভক্ত বাক্য ৰাখি নিষ্টে দাপৰৰ শেষত কৰি ৰৱাদ্যত পাঠক কহিলা কৃষ্ণে কি দেখা কেনে ভাব ভক্তিৰ প্ৰভাৱ যশোদাই ব্ৰহ্মক বান্ধে ৰাধাৰ পাৱক হৃদিত ধৰিয়া গোপীক বহিলা কান্ধে কদম্বে চৰিলা হদত পৰিলা দংখিলে ককালি বীৰে ভিক্ত বুলিত ভৌ নিৰ্ভয় দিলন্ত পদ চিহ্ন থৈলা শিৰে ৰাম পুস্তক খুজিলা থবাই গালি দিলা তভো তাক কৃপা কৰিলা চৰে কমাৰি বস্ত্ৰ লৈলা কাঢ়ি মৰি চতুৰ্ভুজ হৈলা পন্থে যাইতে কুজি ৰামকৃষ্ণই খুজি পিন্ধিলা তাইৰ চন্দন সাক্ষাতে ব্ৰহ্মৰ বস্ত্ৰে ধৰিলে অটাংক দিলা লিংগন চাকিত চণ্ডাল স্পৰ্শ যোগ্য নহয় যাক বোলে সৰ্বনৰে ভক্তিত বিক্ৰয় গয়া দয়াময় হৰি থাকে তাৰ ঘৰে ইবাৰ বনবাসে আছে ৰাজা যুধিষ্ঠিৰ ৰাজ্য এৰি দুখ পায় এই অযুতৈক শিষ্য সহিতে দুৰ্বাসাই ভিক্ষা মাগিলন্ত যাই অন্ন দিবো মই মোৰ কিনো ভাগ্য স্নান কৰা ঋষিগণ দ্ৰৌপদী কবলে দুৰ্বাসাই আছিলা শীঘ্ৰে সাজ কৰা অন্নয়ে ৰাম দ্ৰৌপদী বোলৈ মাগি অনা চাউল আগে ৰান্ধি বাঢ়ি খাইলো জীৱাই অগ্নিদত্ত থালি গোটাই আছে ধুই পখালিয়া থৈলো ৰাম থালিকণো ধুইলে মইনো ভুঞ্জিলে লক্ষ্যকে ভুঞ্জাইতে পাৰো হৰৰ শয়ন যতে কলা গয় ততে কদিবা পাৰো অন্ন কণা পাইলে দুৰ্বাসাৰ সাপত পাণ্ডুকুল ভস্ম যায়
কৃষ্ণ ব্যতিৰেকে দুৰ্বাসা সাগৰে অতান কৰ্তা কোনো নাই ভক্তৰ সংশয় জানি কৃপাময় তীঘনে আসিয়া বৈল কৃষ্ণে বোলে কিবা হৈক দিতে পাৰা ঘোষা মোৰ প্ৰাণ গৈল কি বলন্ত দ্ৰৌপদী আগে ৰান্ধি খাই থালি কপ খালি থৈলোঁ দুৰ্বাসাটো চাই তোমাৰ বাক্যত সমুলঞ্চে তল গৈলোঁ কৃষ্ণই বোলে কিবা থালিৰ কুক্ষিত অন্ন লাগি আছে তাতে এই চাহিয়া দ্ৰৌপদী কণয় হাক অয়ানি দিলা কৃষ্ণৰ হাতে কি কৃষ্ণৰ সন্তোষে তুলুক সন্তোষ সেয়ে কণা শাক খাই দুৰ্বাসাৰ যত ক্ষুধা সমস্তে গুচিলা তিলা মাত্ৰ ক্ষুধা নাই দুৰ্বাসাই বলন্ত এত মানুহ ক্ষুধা গুচি গইলা কোন কাজে আগ পাছ চাই সমস্তে পলাই শীঘ্ৰে অন্তৰিলা লাজে কি কতো বেলি মানে অগুণীয়া পাৱন্ত দুৰ্বাসা যে মহাজ্ঞানী জানিলো সম্প্ৰতি পাণ্ডৱক প্ৰতি অতুষ্ট ভৈলা কৃষ্ণ স্বামী এনেই বন্ধুৰ কৰোণা সিন্ধুৰ চৰণে শৰণ লৈলো কৃষ্ণ সেৱকৰ পদ ধূলি লয়াবে কীট কীট ভৈলো ৰাম গীতা শাস্ত্ৰ খান সমুদ্ৰ সমান তভ গহ কৈলো আতি অদৃশ্য ব্ৰহ্মক যেন পাইবে খোজে ও যুগয়াৰ অম্ভিয়া জ্যোতি ৰাম যদি সাংগে পূৰ্ণ কৰিতে নপাৰো ঈশ্বৰত শোকমতি যেন গংগা জাতি পথে প্ৰাণয়েৰে তভ পাৱৈ তীৰ্থ গতি কি গোবিন্দ মিশ্ৰে কয় তেজীয়া সংশয় ৰাম কৃষ্ণ মুখে স্মৰা সংগে আছে কাহাল এৰাই আলজাল সুখে সংসাৰ কতৰা কি